হাই হেলো নমস্কাৰ, মই লোহিত বৰা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু আজি এখন দেখিছেনে কি, এইখন খেৱালি, খেৱালি জাল মাৰিবলৈ গৈ আছোঁ। আপোনালোকক সকলোবিলাক দেখুৱাম, এটা পুখুৰীলৈ গৈ আছোঁ খেৱালি জাল মাৰিবলৈ। আপোনালোকে চাই থাকিব ভিডিঅ'টো স্কিপ নকৰাকৈ। বন্ধু বান্ধৱীসকল, এয়া জাল দেখিছেনে, খেৱালি জাল মাৰিম। আপোনালোকে চাব, জীৱনৰ প্ৰথমবাৰ এয়া খেৱালি জাল মাৰিম। আপোনালোকে চাই থাকিব, এই খেৱালি জাল দেখুৱাওঁ। এয়া আমাৰ মানে কেমেৰামেন আছে, মোৰ মিছেছ, এয়া দেখিছেনে, চাব দেই, ভুলে নুভুলে নাজানো, এই প্ৰথম মাৰিম। আৰু আমাৰ লগত সতীৰ্থ আছে কোনোবা কোনোবি, দেখুৱাম আপোনালোকক সকলোবিলাক। এয়া খেৱালি জাল এনেকৈ লৈছোঁ, ভুলে নুভুলে এফালে মাৰিবা, কৃষ্ণ গাইজ দেখিলে, ইমানকণমান ভুলিছে গাইজ। ডাঙৰ মাছ আহিব লাগে, পুৰা পানী টানি ধৰিছে, ইমানকণ ফুলিছেতো, জীৱনত প্ৰথম জাল মাৰিছোঁ এয়া। আপোনালোকে চাব কি মাছ আহে, আহিব পাৰে নাহিব পাৰে। এয়া পাইছে সি আৰু। বন্ধু বান্ধৱীসকল, আপোনালোকে মতা মানুহে খেৱালি জাল মৰা দেখিছে, কিন্তু মাইকী মানুহে খেৱালি জাল মৰা দেখিছে নহয়, আজি প্ৰথম দেখিব। এয়া দেখিছেনে, মামণি নবৌয়ে পুৰা ধুনীয়াকৈ খেৱালি জালখন সাজু কৰি লৈছে। ইয়াৰ পিছতে দেখিব কেনেকৈ খেৱালি জাল মাৰে, তেওঁ কিমান সুন্দৰকৈ ফুলাব, আপোনালোকে চাই থাকিব ভিডিঅ'টি। 1, 2, 3 গ' দেখিলে কিমান সুন্দৰকৈ ফুলিছে, ৱাও, ধুনীয়া ধুনীয়া মাছ উঠিব, আপোনালোকে চাই থাকিব ভিডিঅ'টি, কিমান মাছ উঠে চাম এতিয়া, ৱাও। আমাৰ অসমৰ মাইকী মানুহে কৰিব নোৱাৰা কাম কি আছে, তেওঁ ধুনীয়াকৈ জাল ফুলাই দেখুৱাই দিলে যে অসমৰ মাইকী মানুহে সকলোবিলাক কাম কৰিব পাৰে। এই জেং অহাৰ কাৰণে মাছটো কম আহিছে, কিন্তু সুন্দৰ ফুলিছে, মাছো আহিছে, এই তলত মাছ দেখিছে আপুনি। বন্ধু বান্ধৱীসকল, আমাৰ মাজত উপস্থিত আছে প্ৰভাত দা, তেখেতে মানে জাল মৰাত এক্সপাৰ্ট আছিলে, কিন্তু এতিয়া মানে খন্তেক বিৰতি লৈছে, তেওঁ মানে ডাইৰেকশ্যন দি আছে বৰ্তমান ক'ত ক'ত মাৰিব লাগে। তেওঁ দেখাই আছে যে এই ঠেককণ ঠাইতে মাছ মাৰিবৰ কাৰণে কৈছে, জাল মাৰিবৰ কাৰণে কৈছে। এয়া ৰঞ্জিত বৰাই সুন্দৰকৈ একেবাৰে ঠেককৈ জালখন মাৰি দিছে, কিমান মাছ উঠে চাওঁ গাইছে। এয়া দেখিছে মাছ পূৰা আহিছে, ঠেককণ জেগাতে মাছ আহিছে, সুন্দৰ মাছ আহিব লাগে, জেং আছে, কি কৰিব উপায় নাই, এয়া মাছ আহিছে, ৱা ৱা ৱা, ওপৰলৈ দাঙি দিয়া দাঙি দিয়া দাঙি দিয়া দাঙি দিয়া, জেং আহিলেও মাছ আহিছে। এয়া আপোনালোকক এয়া মাছ দেখুৱাইছোঁ, যথেষ্ট মাছ পাইছে দেখিছেনে, এয়া ইয়াত আছে, ইয়াত নাই বাৰু, এয়া দেখিছেনে, ৱাও মজা। ডাঙৰ মাছ পৰিলে আৰু তাৰ পুখুৰীত পৰি দিয়া ভাল আৰু, ধুনীয়াকৈ ধৰি লৈ আহিলে হ'ল। যথেষ্ট মাছ আহিছে গাইজ, বহুত মাছ আহিছে, বোলা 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 বোলা, মাছ ধৰি বোলা বোলা, ধুনীয়া মাছ, ওৱান টু থ্ৰী গ' ষ্টাৰ্ট, গুড, দেখিছে নাই, এইটো ডাঙৰ হ'ল নে মাগুৰ নে কি, মাগুৰ মাছ ৰাইজ, দেখিছে কিমান ডাঙৰ মাছ, আমাৰ প্ৰভাত দা কপাল ফুলি গ'ল, ডাঙৰ মাগুৰ এটা আহি গ'ল ৰাইজ, কোনটো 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 কোনো গ'ল, এই এইটো দেখিছেনে, যথেষ্ট ডাঙৰ মাগুৰ, গৰৈ মাগুৰ পূৰা ধামাকা মাছ, মাগুৰ মাগুৰ দুটা আহিছে, মাগুৰ তিনিটামান আহিছে, ডাঙৰ এইটো এটা, এইফালে গুচি যাব, সেইফালে গুচি যাব, এইফালে, ৱাও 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 ৱাও, কিয় প্ৰসংগীহে,
গাইজ ইয়াৰ লগে লগে আজিৰ ভিডিঅ'টি সামৰিছোঁ, মাছ ধৰা ভিডিঅ'টি আজিলৈ ইমানটা সামৰিছোঁ। এয়া মাছ পালে আৰু এয়া এটা মাগুৰ পালে, আজিলৈ মানে সকলোৱে কাম কৰিবৰ কাৰণে যাব লাগে, সেইকাৰণে আজিলৈ ভিডিঅ'টি ইমানটা সামৰিছোঁ। বাই বাই, টাটা।